বাজেয়াপ্ত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ নিৰ্বাচনৰ সমাপ্তি হয়। মই অধিক কৰা নহয়, মই আজি আমাৰ এই অসম বচাও যাত্ৰাত সৰ্বভাৰতীয়সকলে অংশগ্ৰহণ কৰিলে সকলোকে ধন্যবাদ জনাইছো। আৰু ইয়াৰ এই সৰ্বক নগৰৰ কাৰ্যসূচী আমি ইমানতে সামৰিব বিচাৰিছো। আমি এতিয়া গোপালকসকলৰ খবৰ ল'বলৈ যাম, কিন্তু সমুখৰ এই দিনকেইটা মই জানো সৰ্বগত বিজেপি পৰাজিত হ'ব, সৰ্বগত ৰঞ্জিত দাস পৰাজিত হ'ব, কিন্তু ওচৰ পাজৰ আমাৰ বিভিন্ন ঠাইত আমাৰ যিসকল অংগী ভংগী বন্ধু বান্ধৱ আত্মীয় স্বজন আছে সকলোকে আমি সংগঠিত কৰিব লাগিব, যাতে বিজেপি নাম নিচানা নাইকিয়া হৈ যায় অসমৰ মাটিৰ পৰা। যিদৰে পূৰ্বে তেওঁলোকৰ মাত্ৰ 400-500 আছিল, সেই সংখ্যালৈকে যাতে উভতি যায় তাৰ কাৰণে আমি সকলোৱে মিলি কাম কৰিব লাগিব। কাৰণ তেওঁলোকে অসমৰ ৰাইজৰ লগত প্ৰতাৰণা কৰিলে, অসমীয়া স্বাভিমানক এক তাৰিখে এইখিনি কৈ মই পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছো। জয়।